बरपेटा लोकसभा समष्टिर बिजेपि मित्रजोटर प्रार्थी ফণীভূষণ চৌধুরীর হৈ নলবাৰীত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে নির্বাচনী প্রচার চলার দিনটোতে সমষ্টিটোর কংগ্রেস প্রার্থী দীপবায়নে দাখিল করলে মনোনয়ন পত্র। গায়ন বায়নক লগত লৈ বৰপেটা বিদ্যাপীঠ উচ্চতর মাধ্যমিক বিদ্যালয় খেলপথাৰৰ পৰা জিলা আয়ুক্তৰ কাৰ্যালয়লৈ শোভাযাত্রা কৰি দীপবায়নে দাখিল করে মনোনয়ন পত্র। মনোনয়ন পত্র দাখিলৰ সময়ত দীপবায়নক সঙ্গ দিয়ে এআইসিসির সাধারণ সম্পাদক তথা অসমৰ তত্ত্বাবধায়ক জিতেন্দ্র সিং, প্রদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰাকে ধৰি অসম কংগ্রেসৰ জ্যেষ্ঠ নেতাসকলে মনোনয়ন পত্র দাখিলৰ পূৰ্বে বৰপেটা পৌরসভার খেলপথাৰত এক বিশাল জনসভার আয়োজন করা হয়। জনসভাত ভাষণ প্রদান করে জিতেন্দ্র সিংহে আক্রমণের লক্ষ্য করে লয় দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীক। নরেন্দ্র মোদী পুনর্বার প্রধানমন্ত্রী হলে দেশের সংবিধান সলনি করব বলে আশঙ্কা প্রকাশ করে জিতেন্দ্র সিংহে। और आप देख रहे हो जिस अहंकार के साथ ये मोदी सरकार अपने आप बहुत बड़ा अपने आप को समझती है। आज ये 400 पार की बात कर रहे हैं, सुना है ना आपने 400 पार? क्यों 400 पार? क्यों 275 पर तो सरकार बन जाती है दिल्ली में। आज का कितने ही बड़ा आदमी हो, चाहे मोदी जी हो, उनको भी एक वोट का अधिकार है। चाहे हमारा बोरपेटा का सबसे गरीब आदमी हो, जो वो रिक्शा चला रहा है उसको भी वो अधिकार है। जो मोदी जी को अधिकार है वो रिक्शा चालक को भी अधिकार है। ये अधिकार बाबा साहब ने दिया था और आज उसको वो बदलना चाहते हैं। ইফালে জনসভাত ভাষণ প্রদান করে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাইও প্রধানমন্ত্রী নরেন্দ্র মোদীর বিরুদ্ধে সরব হয়ে পড়ে। প্রতিশ্রুতির পিছত প্রতিশ্রুতি দিও প্রধানমন্ত্রীগুলো রাজ্যখনের উন্নয়নের কারণে একু এটা কিয় নকলে বলে প্রশ্ন উত্থাপন করে ভূপেন বৰাই। মানুষের মনত পড়ব যে এইগুলো সেইগুলো নরেন্দ্র মোদী ডাঙরিয়া যীগুলো গুয়াহাটির কৃত্রিম বানপানী সমস্যা, খোৱা পানীৰ সমস্যা 100 দিনত সমাধান হ'ব বুলি কৈছিল যিগৰাকী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ছমাহত 6 জনগোষ্ঠীক জনজাতিকৰণ কৰি দিম বুলি কৈছিল, বস্তুৰ দাম আকাশত লাগিছে মাটিত নমাই দিম বুলি কৈছিল, এতিয়া মেডিচিনৰ দাম 3 গুণ বাঢ়িল। আজি মোদী ডাঙৰীয়াক দেখাৰ পাছত সেই কথাবিলাক এখেতসকলৰ ভালকে মনত পৰিব। ব্ৰহ্মপুত্ৰ খানি মোদী ডাঙৰীয়াৰ ফটো দি পেলাই এখন ভিজন ডকুমেণ্ট চলাইছিলে, অমিত শাহ ডাঙৰীয়াৰ ফটো, ব্ৰহ্মপুত্ৰখন খানি দুইপাৰে এক্সপ্ৰেছ হাইৱে বনাব। এতিয়া বৰপেটাৰ মানুহে, ডিব্ৰুগড়ৰ মানুহে, উজনি অসমৰ মানুহে ব্ৰহ্মপুত্ৰৰ দুইপাৰে এক্সপ্ৰেছ হাইৱে হ'লনে নাই, ব্ৰহ্মপুত্ৰ খনন হ'লনে নাই, সেইটো আলোচনা আৰম্ভ কৰিব। ৰাহুল গান্ধী আহিলে ৰাস্তাত বেৰিকেড লগাই দিয়া ৰাজ্য চৰকাৰখনেই, প্ৰধানমন্ত্ৰী আহিলে কিয় এম্বুলেঞ্চ বন্ধ কৰি দিয়ে বুলি প্ৰশ্ন উত্থাপন কৰে ভূপেন বৰাই। ৰিপৰ্ট প্ৰতিদিন টাইম।